আজি বহুত দিনৰ মই এটা নতুন ডিজাইনৰ কেক বনাইছিলোঁ, সেয়েহে ভাবিলোঁ আপোনালোককো ডেক'ৰেশ্যনৰ গোটেই ভিডিঅ'টো দেখাওঁ। এয়া দেখিছে নহয়, চামুচেৰে মই পাতকেইটা আঁকি লৈছোঁ, যিহেতু অকণমান বেলেগ কৰিম বুলি ভাবিলোঁ। আৰু এইটো এটা ৰং কেনেকৈনো ওলালে নাজানো, এনেই মই প্ৰেক্টিচ কৰি আছিলোঁ আৰু সেইকেইটা মিক্স কৰি থাকোঁতে বৰ ধুনীয়া দেখিলোঁ ৰংটো। তাৰপিছত হালধীয়া ৰংটো মিক্স কৰি এই দুপাহ ফুল বনাই ল'লোঁ। এই ফুল দুপাহো নতুনেই। তাৰপিছত বনালোঁ গোলাপ ফুল, যিহেতু বাকীখিনি ৰঙা হৈছে সেইকাৰণে বগা ৰংটো আৰু হালধীয়া ৰংটো বেছিকৈ ওলাব বুলি ভাবিয়ে দিছিলোঁ। আৰু মই ভবাৰ নিচিনাকৈ চাওকচোন ইমান ধুনীয়াকৈ ওলাইছে ফুলকেইপাহ। আকৌ দুপাহ সেনেকৈ বগা গোলাপ দিলোঁ আৰু হালধীয়া গোলাপো দিলোঁ। এই যে অকণমানি ফুলটো বনাইছিলোঁ সেইটো নোজেলেই ব্যৱহাৰ কৰিছোঁ। আচলতে মই নোজেলৰ নাম্বাৰবোৰ মোৰ মনত নাথাকে আৰু চব লিখাও নাথাকে, যি লিখা থাকে মই এইখিনি বাৰু কোনোবাই সুধিলে কৈ দিওঁ। দেখিছোঁ অকণমানি গোলাপৰ কলি কেইডালমানো আঁকি দিছোঁ, দেখিবলৈ ধুনীয়া হৈছে। আৰু তাৰপিছত শেষত এনেকৈ কেইডালমান লতাৰ নিচিনাকৈ এনেই আৰু ধুনীয়াকৈ আনি দিছোঁ, দেখিবলৈ অকণমান ধুনীয়া হৈছে। এবাৰ বৰ্ডাৰটো বনালে এনেকৈ হালধীয়া ৰংটোৱে সেইটো নোজেলেই ব্যৱহাৰ কৰিছোঁ, যিটোৱে গোলাপ ফুল বনাবলৈ ব্যৱহাৰ কৰিছিলোঁ। কিন্তু ইয়াৰ পিছতে এইটো ডিজাইন ইতিমধ্যে দুবাৰ ৰিপিট হ'লেই, কিন্তু আপোনালোকক মই ভিডিঅ'টোহে দেৰিকৈ দেখুৱাইছোঁ। আশা কৰিছোঁ আপোনালোকেও চাগে কেকৰ ডিজাইনটো ধুনীয়া দেখিছে আৰু ফুলকেইপাহ কেনেকুৱা লাগিছে সেয়াও কমেণ্ট কৰি। মাজে মাজে এনেকৈ ধুনীয়া কেক ডেক'ৰেশ্যনৰ ভিডিঅ' দি থাকিম, যিহেতু একেবোৰ ডিজাইন ৰিপিট হৈ থাকিলে ভিডিঅ'বোৰ দি থাকিবলৈ আমনি লাগে। আপোনালোকে আপোনালোকে চাই একেবোৰ ডিজাইন বেয়াও পাব পাৰে, সেইকাৰণে দিয়া নহয়। কিন্তু কেতিয়াবা যদি ইউনিক ডিজাইন আহে তেনেহ'লে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আজি এইটো হ'ল ফাইনেল লুক কেকটোৰ। সেয়া কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে গোলাপ ফুলৰ কি ৰং ভাল পায় সেইটোও কমেণ্ট কৰি জনাবচোন দেই। আজিলৈ আহিছোঁ, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। বাই বাই।